মহাষষ্ঠী আৰু মই উপস্থিত আছো তেজপুৰৰ 161 বছৰীয়া এখন দুৰ্গা পূজাত আৰু সামগ্ৰিক পৰিৱেশটো দেখাব বিচাৰিছো এনেদৰে তেজপুৰৰ প্ৰখ্যাত মুখাজী পৰিয়াল মুখাজী পৰিয়ালৰ পূজাৰ পৰিৱেশ দেখাইছো আৰু এই মুহূৰ্তত শংখৰ ধ্বনি আৰু আকৰ শব্দই মুখৰিত কৰি তুলিছে পৰিৱেশ আৰু এই মুহূৰ্তত আমি যিহেতু উল্লেখ উপস্থিত আছো মুখাজী পৰিয়ালত আৰু উল্লেখ কৰিম এই মুখাজী পৰিয়ালৰ বিশেষত্ব হৈছে তেওঁলোকে দেৱীক প্ৰতিষ্ঠাৰ বাবে কাণ্ডত তুলি আনে আৰু বিসৰ্জন বেলিকাও তেওঁলোকে কাণ্ডত তুলি দিয়ে যি 160 বছৰীয়া পৰম্পৰাকে তেওঁলোকে অক্ষুণ্ণ ৰাখিছে আৰু অবিভক্ত দৰং জিলাৰ প্ৰথমখন দুৰ্গা পূজাত তেওঁলোকৰ প্ৰজন্মৰ পিছত প্ৰজন্মই এনেদৰে ধৰি ৰাখিছে আৰু আজি যিহেতু মহাষষ্ঠী আৰু দেৱী দুৰ্গাক তেওঁলোকে কালি দশমীৰ দিনটোতে আনি প্ৰতিষ্ঠা কৰিছে যিহেতু যোৱাকালি সন্ধ্যাই ষষ্ঠী লগ্ন আছিল আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ এক সুন্দৰ দেৱী দুৰ্গা ইয়াৰ প্ৰতিমা তেওঁলোকে ৰাখিছে আৰু এনেদৰে এতিয়া উৰুলি শংখধ্বনি আৰু ঢাকৰ শব্দৰে মুখৰিত হৈ পৰিছে পৰিৱেশ আৰু পূজাৰ যি আনন্দ উল্লাস মাদকতা সেয়া এই মুহূৰ্তত ইয়াক বিজড়িত হোৱা পৰিলক্ষিত হৈছে আৰু এইখিনিতে আমি উল্লেখ কৰিম তেজপুৰত এইবেলি প্ৰায় 120খন পূজা অনুষ্ঠিত হৈছে কিন্তু লক্ষণীয়ভাৱে কোনোখন পূজাতে আমি বিশেষ জাক জমকতা দেখিবলৈ পোৱা নাই এই আজি যিহেতু মহাষষ্ঠী আৰু এনেদৰে দেখা পোৱা গৈছে তেজপুৰত এই যি মুখাজী পৰিয়ালৰ ঘৰুৱা পূজা এই পূজাখনে কিন্তু প্ৰতি বছৰে ভক্তবান লোকক আকৰ্ষিত কৰি আহিছে আৰু এনেদৰে আমি পৰিৱেশটো দেখুৱাইছোঁ এয়া মুখাজী পৰিয়ালৰ যি দুৰ্গা পূজা এই পূজাথলীত আজি এই ষষ্ঠীৰ দিনটোত এনেদৰে দেখা পোৱা গৈছে সুন্দৰ পৰিৱেশ আৰু আৰু এনেদৰে দেখা পোৱা গৈছে আজি মহাষষ্ঠীৰ দিনটো যিহেতু পূজা আৰম্ভ হৈছে আৰু পূজাক্ৰমে আমি তেজপুৰৰ বিভিন্ন স্থানৰ পৰা পূজাৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ